हेलो बंधुসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিওটোলৈ। বন্ধুসকল আজিৰ ভিডিওটোত আমি অসমত যি বিশেষ টেট অনুষ্ঠিত হ'ব গৈ আছে সেই সন্দৰ্ভত কিছু কথা আপোনালোকৰ আগলৈ আগবঢ়াম। তো যিকি নহওক অহা 28 ফেব্ৰুৱাৰীত অসমত যি বিশেষ টেট অনুষ্ঠিত হ'ব লগা আছে এই পৰীক্ষাৰ ওপৰত আজি আমি আপোনালোকৰ আগত কিছু কথা তুলি ধৰিম, যেটো হল যে পৰীক্ষা দিবলৈ যাওতে আপোনালোকে কি পন্থা অৱলম্বন কৰিব আৰু হেকত আমি আপোনালোকক OMR শীট কেনেকৈ ফিল আপ কৰিব লাগে সেই কথাটো প্ৰ্যাকটিক্যালি বুজাই দিয়াৰ চেষ্টা কৰিম। বন্ধুসকল আপোনালোকে হয়তো বেছিভাগে জানে কেনেকৈ OMR শীটটো ফিল আপ কৰিব লাগে। যিসকলে জানে তেখেতসকলে মানে কোনো বিৰূপ মন্তব্য কৰিব নালাগে, কাৰণ যিসকল নাজানে ইয়াত বহুতে মোক কমেন্ট কৰিছিলে, মোৰ লগত পাৰ্সোনালি যোগাযোগ কৰিছিলে আৰু মোক সেই সন্দৰ্ভত সুধিছিলে যে OMR শীট আসলতে কেনেকৈ ফিল আপ কৰিব লাগে তাৰ ওপৰত এটা ভিডিও বনাব লাগে। তো সেই সন্দৰ্ভত মই আপোনালোকৰ আগলৈ আগবঢ়াব বিচাৰিম আজিৰ ভিডিওটোত যে OMR শীট আসলতে কেনেকৈ ফিল আপ কৰিব লাগে। তো যিকি নহওক ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই যাব, যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি যাব। তো যিকি নহওক সৰ্বপ্ৰথমে আমি আপোনালোকৰ আগত কিছু কথা তুলি ধৰিম যেটো আপোনালোকৰ পৰীক্ষাৰ কাৰণে মোটিভেট কৰিব আপোনালোকক, তেনেকুৱা ধৰণৰ কিছু কথা আলোচনা কৰিম। তো যিকি নহওক বহুতে মানে এনেকুৱা এটা পৰিস্থিতি লৈ আহিছে যে মানে আসলতে পৰীক্ষাটো কেনেকুৱা হ'ব, এক্সামটো মই দিম যে এক্সামৰ কোৱেশ্চনখিনি কেনেকুৱা হ'ব। ইতিমধ্যে বহুতে মোক সুধিছিলে কোৱেশ্চন কেনেকুৱা হ'ব। তো যিকি নহওক আপুনি যুদ্ধক্ষেত্ৰত যদি নামিছে তেতিয়াহলে যুদ্ধক্ষেত্ৰত আপুনি বিপৰীত পক্ষক বা এগেইনষ্ট পাৰ্টিক কেতিয়াও দুৰ্বল বুলি নাভাবিব, তেনেকুৱা কথা এটা আছে। আপুনি সদায় হাৰ্ড লেভেলত মানে প্ৰিপাৰেচন কৰক নিজকে, তেতিয়াহলে যদি আপোনাৰ ইজি লেভেলত আহে তেতিয়াহলে আপোনাৰ কাৰণে হেতু ভাল খবৰ হ'ব। তো যিকি নহওক আপুনি হাৰ্ড লেভেলত মানে প্ৰিপাৰেচন চলাই যাওক। কেনেকুৱাকৈ প্ৰিপাৰেচন চলাব এটোৰ ওপৰতো মই ভিডিও বনাইছিলো, নিশ্চয় আপোনালোকে যদি চোৱা নাই চেনেলত গৈ আপোনালোকে তাৰ পৰা চাই ল'ব পাৰে। তো যিকি নহওক এতিয়া আৰু যেহেতু সময় নাই, সময় খুব কমকৈ আছে, তেনেহলে এই ক্ষেত্ৰত আপোনালোকে পৰীক্ষা দিবলৈ যাওতে কিছু কথা আপোনালোকৰ মাজত তুলি ধৰিম। তো যিকি নহওক সৰ্বপ্ৰথমে আপুনি আপোনাৰ ভিতৰৰ যেটো নাৰ্ভাস আছে নাৰ্ভাস ফিলটো কমাই দিব আৰু পূৰ্ণভাৱে আপুনি মানে নিজৰ মনত মনোবলটো আনিব যে মই পাৰিম, মই কিয় নোৱাৰিম, এনেকুৱা এটা মানে মনোভাৱ ভিতৰত আনিব। সৰ্বপ্ৰথমে আপুনি কি কৰিব, এক্সাম হলত সোমোৱাই আপোনাৰ কোৱেশ্চন পেপাৰটো ল'ব। কোৱেশ্চন পেপাৰ লৈ আপুনি যেটো বিষয়ত পাৰ্গত মানে আপুনি যেটো বিষয়ত ফুল কনফিডেন্স আছে সেইটো বিষয়বস্তু আপুনি সৰ্বপ্ৰথমে বাছি ল'ব। যে এনসাৰ কৰিবলৈ 5টা বিভাগ পাব আপুনি, ম্যাথমেটিক্স, ইংলিশ, অসমীয়া, চাইল্ড ডেভেলপমেন্ট এন্ড পেডাগজি, তাৰ লগতে আছে পৰিৱেশ। তে এই 5টাৰ ভিতৰত আপুনি কোনটো বিষয়ত বেছি মানে পূৰ্ণতাৰে মানে আপোনাৰ প্ৰিপাৰেচন হৈছে নিশ্চয় আপুনি হেতু গম পাব, সেই টপিকসটো সৰ্বপ্ৰথমে বাছি ল'ব। তাৰ পিছত আপুনি নেক্সট খিনিত আগবাঢ়ি নেক্সট আনএটা কথা আহিল যে আপুনি যেতিয়া OMR শীট ফিল আপ কৰিব যাব সেই সময়ত আপুনি কোৱেশ্চনটো খুব ভালদৰে পঢ়ি চাব। কেতিয়াবা এনেকুৱা হয় যে নেগেটিভ কোৱেশ্চন এটা সুধিছে, আপুনি খৰখেদাকৈ পঢ়িছে, হেতু পজিটিভলি আপুনি পঢ়ি পেলাইছে আৰু পজিটিভ এনসাৰ মাৰ্ক কৰি দিছে, তেতিয়াহলে আপোনাৰ কোৱেশ্চনৰ এনসাৰটো ভুল হৈ যাব। সুস্থ মস্তিষ্কেৰে খুব যত্ন সহকাৰে আপুনি কোৱেশ্চনখিনি পঢ়িব। তো কথা হল আপুনি কোৱেশ্চনটো ভালদৰে বুজি পাব লাগিব, তেতিয়াহলে শুদ্ধ উত্তৰটো আপুনি কৰিব পাৰিব। তো যিকি নহওক বন্ধুসকল আৰু আপুনি এটা কাম কৰিব যে এই পৰীক্ষাত যেহেতু সময় কম, এটা কোৱেশ্চনৰ কাৰণে মাত্ৰ 1 মিনিট সময় পাব আপুনি। তাৰ বাবে আপুনি কি কৰিব, ইয়াতে চাব আমি OMR শীট এটা স্ক্ৰিনত দেখাই আছো। এনেকুৱা ধৰণৰ OMR শীট আপুনি যোগাৰ কৰিব আৰু সেই OMR শীটটো ল'ব। লৈ পেলাই আপোনাৰ যেটো মানে গাইডবুক আছে সেই গাইডবুকটোৰ শেষৰ ফালে আপুনি চাব যে প্ৰিভিয়াস ইয়াৰৰ কিছু কোৱেশ্চন দিয়া থাকে। সেই কোৱেশ্চনটো মানে আপুনি কোৱেশ্চন পেপাৰ হিচাপে ল'ব আৰু আপুনি এই OMR শীটটো প্ৰিন্ট আউট কৰি ল'ব। প্ৰিন্ট আউট কৰি লৈ ঘৰতে এই 2.5 ঘণ্টা সময় লৈ ঘৰতে এটা প্ৰ্যাকটিস পৰীক্ষা দিব। তেতিয়াহলে আপুনি সম্পূৰ্ণৰূপে গম পাব যে সময় আসলতে কিমান হয়, কিমানখিনি লাগে। আপোনাৰ সময় মেনেজমেন্ট কৰাৰ কাৰণে এইটো কাম আপুনি কৰিব পাৰে। তো যিকি নহওক আপুনি এই OMR শীটটো কত পাব, আসলতে এই OMR শীটটো আপুনি এইটো ভিডিওৰ ডেসক্ৰিপচনত টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে, তাতে গৈ আপুনি টেলিগ্ৰামত জয়েন কৰি
তাৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব মই এই ভিডিঅ ডেসক্ৰিপচন বক্সত লিংকটো দি থম টেলিগ্ৰামৰ তাতে গৈ আপুনি এই OMR শীটটো ডাউনলোড কৰি ল'ব পাৰিব তো যিকেনে হওক বন্ধুসকল এইখিনি কথা যদি আপুনি সুস্থভাৱে মানে পৰিকল্পনা কৰি সুস্থভাৱে চালি জাৰি চায় তেতিয়াহ'লে নিশ্চয় পৰীক্ষাত আপুনি সফল হ'ব পাৰিব তো হেকত আপোনালোকক আন এটা কথা কওঁ যে ষ্টাডি বন্ধ নকৰিব আপুনি ষ্টাডি পূৰ্ণ গতিৰে চলাই যাওক আৰু ভিতৰত কেতিয়াও নাৰ্ভাস ফিল নকৰিব তো আহক আমি এতিয়া OMR শীটটো কেনেকৈ ফিল আপ কৰিব লাগে সেই সন্দৰ্ভত আপোনালোকক প্ৰ্যাকটিক্যালি দেখুৱাই দিম তো এইখনেই হল আপোনাৰ এনেকুৱা ধৰণৰ OMR শীট এটা পাই যাব তো পৰীক্ষাৰ আগত আপুনি এটো ফিল আপ কৰি ল'ব লাগিব তো যিকিনে হওক ইয়াতে চাব ষ্টুডেন্টস নেম ইন ব্লক লেটাৰ অনলি এই যে ঘৰবিলাক আপোনালোকে চাই আছে ইয়াত আপোনাৰ নামটো ব্লক লেটাৰত লিখিব লাগিব এনেকুৱাকৈ লিখিব যাতে বাউন্ডাৰী বিলাক ক্ৰছ নকৰে তেনেহলে আমি আপোনালোকক দেখুৱাৰ কাৰণে এটা নাম ইয়াত ধৰি লৈছো ধৰক নামটো হল ৰাজু R A J U ৰাজু আৰু টাইটেল ৰয় আছে সাপোজ তেনেহলে এটা ঘৰ বাদ দিব বাদ দি ৰয় লিখিব ইয়াত R O Y নামটো লিখা হল এবাৰ আপুনি এই বিন্দুবিলাক যে আছে এইবিলাক ডাৰ্ক কৰিব লাগিব কেনেকৈ ডাৰ্ক কৰিব ইয়াত কি আছে R এইফালে এই হাৰিত আপোনালোকে চাব R কত আছে R ইয়াতে R আছে এটো আপুনি ডাৰ্ক কৰি দিলে ঠিক আছে তাৰ পিছত আহক A এর হাৰিত পাব আপুনি ইয়াতে A আছে এটো ডাৰ্ক কৰি দিলে তাৰ পিছত আহিল J এই ঘৰটোত আপুনি J বিচাৰি উলিয়াব J ইয়াতে J আছে J ডাৰ্ক কৰি দিলে U এই ঘৰত আপুনি U বিচাৰি উলিয়াব আৰু U টো ডাৰ্ক কৰি দিব ঠিক তেনেদৰে এটা ঘৰ ব্ল্যাঙ্ক আছে এটো ব্ল্যাঙ্ক ৰাখি যাব R ইয়াতে ৰয় R আছে R আপুনি ডাৰ্ক কৰিব লাগিব R ডাৰ্ক কৰি দিব তাৰ ঘৰ পিছৰ ঘৰত আহিল O R O ইয়াত O ডাৰ্ক কৰি দিব নেক্সট আহিল Y এফালে হক Y কত আছে Y ডাৰ্ক কৰি দিব তেন্তে আপোনাৰ নামৰ কলমটো ফিল আপ কৰা হৈ গল নেক্সট টাইম পাব আপুনি সেট কোশ্চেনৰ সেট এটো কোশ্চেনত পাব সেট সাপোজ ইয়াত আমি যিখিনি দি আছে তাৰ মাজৰ পৰা আপোনাৰ ধৰক আপুনি C সিৰিজ পাইছে তেনেহলে সেটটো C বুলি লিখি দিব ইয়াত C লিখি নেক্সটত আপুনি C যেটো আছে কলম এটোত ডাৰ্ক কৰি দিব এটো ডাৰ্ক কৰি দিয়াৰ পিছত আপোনাৰ ৰোল নম্বৰ ইয়াত লিখিব লাগিব এই যেকেটা মানে ইয়াত বক্স দি আছে হে বক্সখিনিত আপোনাৰ ৰোল নম্বৰটো লিখিব সাপোজ ইয়াত 0 1 2 3 4 5 6 এটো আপোনাৰ ৰোল নম্বৰ ঠিক তেনেদৰে ইয়াতে 0 ডাৰ্ক কৰিব ইয়াতে 1 ডাৰ্ক কৰিব ইয়াতে 2 আছে 2 ডাৰ্ক কৰিব ইয়াতে 3 আছে 3 ডাৰ্ক কৰিব ইয়াতে 4 আছে 4 ডাৰ্ক কৰি যাব 5 আছে ইয়াত 5 ডাৰ্ক কৰিব ইয়াতে 6 আছে 6 ডাৰ্ক কৰিব এনেকৈ আপোনাৰ ৰোল নম্বৰটো আপুনি দিব এটো ডেমো হিচাপে দেখুৱা হৈছে আপোনাৰ নিজৰ যেটো ৰোল নম্বৰ আছে হেতু আপুনি ডাৰ্ক কৰিব লাগিব তাৰ পিছত আহিল সাবজেক্ট ইয়াত সাবজেক্ট কোড মানে যিখিনি থাকে যদি আছে দি দিব আৰু যদি নাই তেনেহলে দিয়াৰ কোনো প্ৰয়োজন নাই তো সম্ভৱত বিশেষ টেটৰ কাৰণে আপোনালোকৰ কোনো সাবজেক্ট কোড দিব নালাগে এটো দিবও নালাগে এটো আপোনালোকৰ মানে অপচনত না থাকিব ঠিক আছে ইয়াতে চাব মোবাইল নম্বৰ যদি মোবাইল নম্বৰ বিচাৰে আপোনালোকে ঠিক তেনেদৰে এনেকৈ যেনেকৈ ৰোল নম্বৰখিনি লিখিলে তেনেকৈ মানে মোবাইল নম্বৰটো ইয়াতে বহুৱাই যাব টেষ্ট আইডি নম্বৰ যদি থাকে তেতিয়া হলে ইয়াতে বহুৱাই যাব তো এনেদৰে আপোনালোকে OMR শীটখন ফিল আপ কৰিব আৰু এটা কথা মনত ৰাখিব যেটো আপোনালোকে ডাৰ্ক কৰিব পইণ্টবিলাক যাতে কোনো গ্যাপ না থাকে সম্পূৰ্ণৰূপে ডাৰ্ক কৰিব আকৌ যাতে বাহিৰতো ওলাই না যায় এনেকৈ আপোনালোকে ডাৰ্ক কৰি ললে আপোনালোকৰ মানে OMR শীটটো ফিল আপ কৰা হৈ যাব এবাৰ আহক আমি কোশ্চেনখিনিৰ আনসাৰ কেনেকৈ কৰিব সেই কথা আমি এতিয়া দেখুৱাম ইয়াতে আপোনালোকৰ 150 কোশ্চেনৰ কাৰণে চাব 150টা পইণ্ট দিয়া আছে প্ৰতিটোতে পইণ্ট দিয়া আছে এটা নম্বৰত 4টা কৈ অপচন দিয়া আছে
কোৱেশ্যনত 4টা অপশ্যন আছে ইয়াতো 4টাকৈ অপশ্যন সাপোজ আপুনি 1 নম্বৰৰ এনসাৰ কৰিব বিচাৰিব ইয়াতে এ বি সি ডি কোৱেশ্যনত চাব কোনটো আপোনাৰ শুদ্ধ উত্তৰ ধৰা হল 1ৰ শুদ্ধ উত্তৰটো ডি তেতিয়াহলে ডি অপশ্যনটো ডাৰ্ক কৰি যাব 2 নম্বৰত দেখা গল বি নম্বৰটো ৰাইট আছে আপুনি বি নম্বৰ ডাৰ্ক কৰি যাব এনেদৰে আপুনি সম্পূৰ্ণৰূপে OMR sheet fill up করিব কোশ্চেনৰ আনসাৰখিনি ডাৰ্ক কৰিব তো যিকিনো হক বন্ধুসকল আপোনালোকে নিশ্চয় OMR sheet fill up কৰাটো বুজি পালে তো যিকিনো হক আপোনালোকে পৰীক্ষাত এই OMR sheet খন fill up কৰাৰ কাৰণে এক্সট্ৰা সময় পাব সেই সময়খিনিৰ মাজত খুব মানে মনোযোগ সহকাৰে কনসেন্ট্ৰেট আনিব এই OMR sheetৰ ওপৰত বেলেগ কোনো চিন্তা ভাৱনা নকৰিব আৰু কেতিয়াও এনেকুৱা মনোভাৱ নানিব দুৰ্বল মনোভাৱ নানিব যে মই হয়তো ভুলে হয় নেকি এনেকুৱা পৰিকল্পনা কেতিয়াও নানিব আপুনি মানে সবল এটা মনোবল লৈ শক্তিশালী মনোভাৱ এটা লৈ আপুনি এই OMR sheetটো fill up কৰিব তো যিকেনো হক সকলোকে পৰীক্ষাৰ শুভকামনা জনাই হেকত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ